ছাত্ৰছাত্ৰী সকল আজি আমি তোমালোকৰ ইংৰাজী কিতাপখনৰ লেছন 3 বাৰ্টক নামৰ কবিতাটি অসমীয়াত আলোচনা কৰিম নেম দ্য ফলোয়িং কমন বাৰ্ডছ সাধাৰণ চৰাইবোৰৰ নাম কোৱা ইয়াত কেইটামান সাধাৰণ চৰাই দেখুওৱা হৈছে যেনেকৈ এইটো হৈছে কপৌ কপৌক ইংৰাজীত ডা বুলি কোৱা হয় এইটো হৈছে পাৰ পাৰক ইংৰাজীত পিজন বুলি কোৱা হয় ভাটৌক পেৰট বুলি কোৱা হয় কাউৰীক ক্ৰ' বুলি কোৱা হয় আৰু ঘৰচিৰিকাক স্পেৰ' বুলি কোৱা হয় আৰু ময়ূৰ চৰাইক বা ময়ূৰ পক্ষীক পিকক বুলি কোৱা হয় ছাত্ৰছাত্ৰীসকল ইয়াত দিয়া আছে লেটছ ফাইণ্ড আউট হোৱাট দ্য টু বাৰ্ডছ ৰবিন এণ্ড জে আৰ টকিং এবাউট আহা বিচাৰি উলিয়াওক এই ৰবিন আৰু জে নামৰ চৰাই দুটিয়ে কিহৰ বিষয়ে কথা পাতি আছে বাৰ্ড টক বাৰ্ড মানে হৈছে চৰাই টক মানে হৈছে কথা পতা চৰাইৰ কথা থিংক ছেইড দ্য ৰবিন থিংক ছেইড দ্য জে ছিটিং ইন দ্য গাৰ্ডেন টকিং ওৱান ডে থিংক মানে হৈছে ভাবি চোৱা বা চিন্তা কৰা এদিনাখন ৰবিন আৰু জে চৰাই বাগিচাখনত বহি কথা পাতি আছিল আৰু ইটোৱে সিটোক ভাবি চাবলৈ কৈছিল ছিটিং মানে হৈছে বহি থকা গাৰ্ডেন মানে বাগিচা টকিং মানে কথা পাতি থকা আৰু ওৱান ডে মানে এদিনাখন থিংক এবাউট পিপল দ্য ৱে দে গ্ৰ' দে ডোণ্ট হেভ ফিডাৰ্ছ এট অল ইউ ন' মানুহৰ বিষয়ে ভাবি চোৱাচোন সিহঁতে কেনেধৰণে ডাঙৰ হয় বা ডাঙৰ দীঘল হয় সিহঁতৰ ফিডাৰ্ছ ডেউকা বা পাখিও একেবাৰে নাথাকে তুমি জানা বুলি কৈছে দে ডোণ্ট ইট বিটলছ দে ডোণ্ট গ্ৰ' উইংছ দে ডোণ্ট লাইক ছিটিং অন ৱায়াৰ্ছ এণ্ড থিংছ সিহঁতে গোবৰুৱা পোকবোৰ নাখায় বিটলছ মানে হৈছে গোবৰুৱা পোক সিহঁতৰ পাখিও নগজে আৰু সিহঁতে তাৰ বা অন্যান্য বস্তুৰ ওপৰত বহি ভাল নাপায় থিংক ছেইড দ্য ৰবিন থিংক ছেইড দ্য জে আৰ নট পিপল ফানি টু বি ডেট ৱে ৰবিন আৰু জে চৰাইটোৱে ভাবি চাবলৈ কৈছে যে সকলো ফালৰ পৰা চাবলৈ গ'লে মানুহ সিহঁতৰ কাৰণে হাঁহি উঠা ধৰণৰ ফানি কাৰণ মানুহৰ পাখি নগজে আৰু মানুহে গোবৰুৱা পোকবোৰ বা অন্যান্য পোকবোৰ নাখায় মানুহে তাৰ বা অন্যান্য বস্তুৰ ওপৰত বহি ভাল নাপায় সেইকাৰণে মানুহক সিহঁতে হাঁহি উঠা ধৰণৰ বুলি কৈছে